মুখ্যমন্ত্রী নকল দেশপ্রেমিক পরিয়ালর দুর্নীতি ঢাক দিবলৈকে দেশপ্রেমিকর ভাও লৈছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই মুখ্যমন্ত্রীর বিরুদ্ধে পুনৰ এবাৰ এইদৰে সৰব হল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা কেৱল পৰিয়ালৰ দুৰ্নীতিক গাপ দিবৰ কাৰণে নকল দেশপ্ৰেমিকৰ যিটো ভাও দিবলৈ চেষ্টা কৰিছে নকল দেশপ্ৰেমিকজনক আমি যেতিয়ালৈকে তেওঁ এই প্ৰশ্ন উত্তৰ নিদিব এই প্ৰশ্ন কিন্তু আমি ধাৰাবাহিকভাৱে সুধি থাকিম সংবাদ মাধ্যমত নহয় ৰাজহুৱা মঞ্চত সদায় সুধি থাকিম প্ৰশ্ন আছিল অসম চুক্তিৰ ছয় নং দফাক লৈ প্ৰশ্ন আছিল ছয় নং দফা সম্পৰ্কীয় বিপ্লৱ কুমাৰ শৰ্মা কমিটিৰ প্ৰতিবেদনক লৈ এই সম্পৰ্কে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ সৈতে যুটীয়া সংবাদমেলৰ আয়োজন কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কেইবাটাও প্ৰশ্নৰে থকা ফৰকা কৰিছিল ভূপেন বৰাই পিছে ভূপেন বৰাৰ প্ৰশ্নৰ উত্তৰ দিয়াৰ পৰিৱৰ্তে কৌশলেৰে এই প্ৰশ্ন এৰাই চলিছিল মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ইয়াৰ পিছতেই প্ৰতিক্ৰিয়া ভূপেন বৰাৰ তেখেতে কথাকেইটাৰ পৰা ফালৰি কাটি আমাৰ আগৰ নেতাসকলক সুধিব লাগে বুলি ক'লে মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক জনাব বিচাৰিছোঁ যে আমি এটা পুৰণা দলৰ নতুন নেতা আৰু আমাৰ শাসনকালত কিছুমান কাম নোহোৱাৰ কাৰণে অসমত পৰিৱৰ্তনৰ শ্লোগান আহিছিলে চৰকাৰ পৰিৱৰ্তন হৈছিলে যাতে আমাৰ দিনত নোহোৱা কামবিলাক আপোনালোকে কৰি দিয়ে আৰু আপোনাক ছয় নং দফা সম্পৰ্কত প্ৰশ্ন এইকাৰণেই সুধিবলগীয়া হৈছিলে যে আপুনি ৰাইজক আভুৱা বহিবলৈ চেষ্টা কৰিছে ইয়াৰ পিছতে পুনৰ প্ৰশ্ন ভূপেন বৰাৰ মই আপোনাক কি সুধিছিলোঁ যে ছয় নং দফা বিপ্লৱ জাষ্টিছ বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ ৰিকমেণ্ডেশ্যনৰ ওপৰত ভিত্তি কৰি আপাৰ হাউচ বনোৱা কথাটোৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে আপোনাক কিবা জনাইছেনে বা কিবা সিদ্ধান্ত হৈছে নেকি কেন্দ্ৰৰ অধীনৰ দহটা বিষয়ত কি স্থিতি কেন্দ্ৰীয় চৰকাৰৰ আপুনি আউট অফ 67 ৰিকমেণ্ডেশ্যন 57ৰ কথা কৈছে আৰু আপোনাৰ বিজেপিৰ অফিচত প্ৰেছ মিট কৰি কোৱা হৈছে যে যিকেইটা ৰাজ্য চৰকাৰে পাৰে কৰিব যিকেইটা ৰাজ্য চৰকাৰে কৰিব নোৱাৰে যিকেইটা কেন্দ্ৰীয় চৰকাৰে কৰিব পাৰিব দহটা দফা সেইকেইটা সম্পৰ্কত কেন্দ্ৰীয় চৰকাৰৰ স্থিতিটো কি মুঠৰ ওপৰত প্ৰশ্ন আৰু প্ৰশ্ন তেতিয়াহ'লে লোকসভা 14টা ছিটত কেইটা ৰিজাৰ্ভ কৰিব তাৰ কিবা সিদ্ধান্ত হৈছে নেকি এছেম্বলি ছিট কিমান ৰিজাৰ্ভ হ'ব বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ প্ৰতিবেদনত কোৱা হৈছে যে যিখিনি বিদেশী চিনাক্ত হৈছে তেওঁলোকে অসমৰ বাহিৰত সংস্থাপিত কৰিব লাগিব বাংলাদেশৰ লগত দ্বিপাক্ষিক আলোচনা এই বিষয়ত কেতিয়াবা প্ৰস্তাৱ হৈছে নেকি প্ৰশ্নৰ লগতে মুখ্যমন্ত্ৰীলৈ বাক্যবান ভূপেন বৰাৰ আচল কথাবিলাক যেতিয়া আপোনাক সোধা হয় তেতিয়া আপুনি কয় ভূপেন বৰাই আগৰ নেতাবিলাকক সোধক দেৱব্ৰত শইকীয়া দেউতাকক সোধক কাৰণ 2014 চনৰ 7 এপ্ৰিলত আছাম ট্ৰিবিউনত যিটো এইড ওলাইছিলে বিজেপিৰ সেইটোত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ফটোখন নাছিলে মোদী ডাঙৰীয়া ফটোখন আছিল গতিকে আমি সেই প্ৰশ্ন সুধিম নে নুসুধিম ভিডিঅ' জাৰ্ণেলিষ্ট হেমন্ত শৰ্মাৰ সহযোগত অমৰেন্দ্ৰ ডেকাৰ ৰিপৰ্ট প্ৰতিদিন টাইম